থাকিবলৈ ঘৰ দিয়া নাই, ঘৰৰ পৰা কথা নহয়, সেইটো এটা মানুহৰ এটা ভুল বিবৃতি। এটা বস্তু ক্লিয়াৰ কৰি দিছো, যিহেতু পাৰ্থিৱ জগতৰ পৰা বিদায় লয়। হাই এভৰিওৱান, মই শিৱানী, আজি আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি মই আপোনালোকক এটুকুৰা জেগালৈ লৈ যাবলৈ ওলাইছোঁ, যিখন যি সময়ত আপোনালোকে হয়তো নিউজত পঢ়িবলৈ পাইছে যে মাক বাপেকক থাকিবলৈ ঘৰ দিয়া নাই, ঘৰৰ পৰা উলিয়াই পঠিয়াইছে আৰু মানে বৃদ্ধাশ্ৰমত এৰি থৈ আহিছে। তেনেকুৱা সময়তে তাৰ এখন সম্পূৰ্ণ বিপৰীত ছবি মই আজি আপোনালোকক দেখুৱাবলৈ লৈ যাবলৈ ওলাইছোঁ। বিপৰীত ছবি বুলি মই এইকাৰণেই কৈছোঁ, যি কিছুমানৰ কাৰণে মাক বাপেকক ৰাখিবলৈ এখন ঘৰৰ ব্যৱস্থা নাই, কিন্তু এনেকুৱাও পুত্ৰ কন্যা আছে যিসকলে মাক বাপেকৰ কাৰণে বৃহৎ আকাৰৰ মাটি দান কৰি তাত মিনি তাজমহলৰ নিচিনা বনাবলৈও। গতিকে মই আজি আপোনালোকক ভাবিছোঁ গুৱাহাটীতে অৱস্থিত সেই জেগাটোকালে লৈ যাবলৈ, সকলোৰে পৰিচিত মিনি তাজমহল। আৰু সেই মিনি তাজমহল ভাগ আছে গুৱাহাটীৰ হাতীগাঁৱত অৱস্থিত। তেতিয়াহ'লে আহি থাকক আৰু ইয়াৰ ডিটেইলছখিনি মই নিজে নকওঁ, তাত থকা তাত যোনে যি দেখুৱা মানে চোৱা চিতা কৰে তেখেতৰ মুখৰ পৰাই মই আপোনালোকক তাৰ ডিটেইলছখিনি শুনাম, কেনেকৈনো এই মিনি তাজমহল বনালে, কোনে বনালে, সকলোবিলাক ডিটেইলছ মই আপোনালোকক তাত গৈ তেখেতৰ মুখৰ পৰাই আপোনালোকক শুনাম বুলি ভাবি আছোঁ। তেতিয়াহ'লে আহি থাকক আৰু মোৰ ভিডিঅ'টো একেবাৰে স্কিপ নকৰাকৈ কিন্তু চাই থাকিব। তেতিয়াহ'লে আহক। ফাইনেলি আহি পাইছোঁহি আমি মিনি তাজমহলৰ সন্মুখত। মই চাৰিওফালৰ ভিউটো অকণমান দেখুৱাই দিব খুজিছোঁ, অকণমান চাওকচোন। সঁচাকৈ অনুভৱ মানে সাংঘাতিক, কেনেকুৱা ভিউ, আপুনি আচল একদম তাজমহলৰ নিচিনাই লাগিছে। মই অকণমান দেখুৱাই দিছোঁ, চাওকচোন মোৰ পিছফালে, দেখিছেনে? মই চাওকচোন, মই এবাৰ চাৰিওফালে পৰিৱেশটো ঘূৰাই দিছোঁ। এনেকুৱা লাগিছে যেন একদম হুবহুৱে বনাইছে আৰু অকণমান হেৰি কৰাৰ পিছত আৰু বেছি এনেকুৱা হৈ যাব। বহুত হুবহু বনাইছে আৰু যথেষ্ট সুন্দৰকৈ প্লেনিং কৰি বনাইছে। আৰু তেখেতৰ ইয়াত থকা যিজনে ইয়াত চোৱা চিতা কৰে তেখেতৰ মুখৰ পৰা আমি ডিটেইলছত শুনিম। আহক, তাৰ আগতে মই পুৰা কেমেৰাটো মই চাৰিওফালে এবাৰ ঘূৰাই দিওঁ। এতিয়াও ইয়াত বহুত কাম বাকী আছে, চাৰিওফালে বাউণ্ডেৰী চাউণ্ডেৰী দিবলৈ বাকী আছে, কিন্তু যথেষ্ট নিখুঁতভাৱে কৰিবলৈ চেষ্টা কৰিছে। আহক তেতিয়াহ'লে মই এতিয়া অকণমান ভিতৰলৈ সোমোৱাই নিওঁ। এয়া হৈছে দৰগাহৰ ভিতৰ ভাগ, ইয়ালৈ আহিলে মানুহৰ মনৰ কামনা পূৰ্ণ হয়। আহকচোন আমি এই দৰগাহ ভাগৰ বিষয়ে ইয়াত থকা পৰিচালকজনৰ মুখেৰে শুনো। আপুনি ইয়াৰ লগত কেনেকৈ জড়িত হৈ আছে? ইয়াৰ লগত জড়িত তাৰমানে এখেত মোৰ গুৰুজন হয়, নানা গুৰু। এখেতৰ পৰা আমি আধ্যাত্মিক যিটো সেই আধ্যাত্মিকতা জ্ঞান যিটো সেই জ্ঞানটো এখেতৰ পৰা পাইছোঁ। আপোনালোকৰ মতে খৰল লোৱা বুলি কয়, আমাৰ মতে বয়াত গ্ৰহণ বুলি কয়। এই মূৰ্চিদজনাৰ পৰা আমি শৰণ অথবা বয়াত গ্ৰহণ কৰিছোঁ আৰু তেতিয়াৰ পৰাই মই ইয়াতে জড়িত হৈ আছোঁ এই দৰগা শৰীফৰ সংক্ৰান্ত। এই ভাগ কোনে বনাইছিলে আৰু কাৰ স্মৃতিত বনাইছিলে? মই কৈ আছোঁ বাইদেউ, আমাৰ মুৰ্শিদজনাৰ নাম হৈছে হজৰত মুৰ্তাজা আলী শ্বাহ চকৱী। তেখেত এজন আধ্যাত্মিক চুফী সাধক আছিলে। তেখেতৰ যেতিয়া ইহলীলা এই পাৰ্থিৱ জগতৰ পৰা তেখেতে যেতিয়া বিদায় মাগিলে তেখেতক ইয়াতে দফন কৰা হৈছিলে, অৰ্থাৎ তেখেতক ইয়াত সমাধিস্থ কৰা হৈছে। 1995 চনৰ 10 অক্টোবৰ তাৰিখে এখেত
এই পাৰ্থিৱ জগতৰ পৰা আধ্যাত্মিক জগতলৈ তেওঁ সংযোগ স্থাপন কৰিছে আৰু তেতিয়াৰ পৰা এই দৰগা শৰীফৰ মাজাৰ তেতিয়াৰ পৰা আৰম্ভ হৈ আছে আৰু বৰ্তমান ভৱিষ্যতলৈ এই দৰগা শৰীফ চলি থাকিব। ইয়াৰ এখেতৰ অসমৰ বিভিন্ন ঠাইত বাহিৰতো আছে, ইউপিত এখেতৰ ভক্তসকলে এই দৰগা শৰীফটো বনোৱাত তেওঁলোকৰ আৰ্থিক অনুদান সহায় সহযোগিতাৰে এই দৰগা শৰীফটো বনোৱা হৈছে। এই মুৰ্শিদজনাৰ, এই গুৰুজনাৰ তিনিজন ল'ৰা আছিলে আৰু এজনী ছোৱালী আছিলে। তেখেতসকলে এই গোটেই ভূমিটো, আমাৰ মুৰ্শিদজনাৰ ভূমিটো তেখেতৰ আছিল। তেখেতৰ পৰিয়ালে কোনো এজন ব্যক্তিয়ে তেওঁলোকৰ ব্যক্তিগত হিচাপে তেখেতসকলে নলৈ এই ভূমিটো গোটেইখিনি দৰগা শৰীফত মুক্ত হস্তে দান কৰিছিল। তাৰপিছত এইখিনি যিহেতু বনালে, প্ৰথমতে তেওঁলোকৰ পৰিয়ালৰ পৰা বনাইছিলে নে ৰাইজৰ সহযোগত বনাইছিল? ৰাইজৰ সহযোগিতাত তেওঁৰ যিখিনি শিষ্য অৰ্থাৎ ভক্ত, তেখেতসকলে মিলিত হৈ গুৰুজনৰ স্মৃতিত যাতে এটা মানে ধুনীয়া এটা সৌষ্ঠৱ বঢ়ায়, সেইকাৰণে আগ্ৰা তাজমহলৰ আৰ্হিত এই দৰগা শৰীফটো বনোৱা হৈছে আৰু এতিয়া মানুহবিলাকে ইয়াৰ নামটো দিছে মিনি তাজমহল। আচলতে মানুহে দিয়াহে নাম হৈছে মিনি তাজমহল, আচলতে দৰগা শৰীফটো হৈছে আগ্ৰা তাজমহলৰ। আগ্ৰা তাজমহলৰ ভিতৰত যিটো সমাধি আছে সেইটো মমতাজ আৰু শ্বাহজাহানৰ সমাধি। ঠিক তেনেকৈয়ে আমাৰ গুৰু মুৰ্শিদৰ আৰু গুৰু মাতৃ, তেখেতৰ মই নামটো কৈ আছোঁ আপোনাক, গুৰু মাতৃৰ নাম হৈছে হজৰত চুফিয়া বেগম শ্বাহ চফৱী। তেখেত দুয়োজনে এই আধ্যাত্মিক জগতৰ চুফী, তেওঁলোক এজন সাধক আছিল। হয়, আমি ইয়ালৈ যেতিয়া আহিছোঁ, আহোঁতে আমাৰ মনত মানে আমি যেতিয়া ধৰক ইউটিউবত চাৰ্চ কৰি বা কিহবাত চাৰ্চ কৰিছিলোঁ, তেতিয়া আমি এটা বস্তু চাবলৈ পাইছিলোঁ যে মানে কোৱা হৈছিলে যে ইয়াত নিজৰ পিতেকে মাক দেউতাকৰ সমাধিস্থল ইয়াত বনোৱা হৈছে বুলি আমি পাই আহিছিলোঁ। সেইটো সঁচা কথা বুলি মই, সেইটো সঁচা কথা নহয়, সেইটো এটা মানুহৰ এটা ভুল বিবৃতি দিয়া গৈছে, তেওঁলোকে নাজানে। আৰু ইয়াতে দৰগাহত আহিলে কোনোবাই যদি কিবা ইণ্টাৰভিউ লয়, কিবা সাক্ষাৎ লয়, ইয়াৰ দায়িত্ব যিজন থাকে তেখেতেহে দিব পাৰিব। আপুনিতো ইয়াৰ ইতিহাসটো নাজানে বা অন্য মানুহে ইয়াৰ ইতিহাসটো নাজানে, গতিকে সেইটো এটা ভুল বিবৃতি ৰাইজৰ মাজলৈ পঠাই দিয়া হ'ল। হয়, ধন্যবাদ, আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ। এতিয়া মই আপোনালোকক এটা বস্তু ক্লিয়াৰ কৰি দিছোঁ, যিহেতু এই মই যেতিয়া ইয়ালৈ আহিছিলোঁ, মই তেতিয়া শুনিছিলোঁ যে পিতৃ মাতৃৰ স্মৃতিত এই ভাগ বনোৱা হৈছে বুলি মই শুনিছিলোঁ, কিন্তু একদম ডিটেইলছত আচলতে এইসকলে ক'ব পাৰিব যিসকলে ইয়াৰ লগত জড়িত হৈ আছে। আৰু আজি মই মোৰ সৌভাগ্যক্ৰমে মই এখেতক লগ পালোঁ আৰু এখেতৰ মুখে আপোনালোকে সকলোকে শুনিলে এতিয়াৰ পৰা আপোনালোকে যেতিয়াই কথাবোৰ এনেকৈ আগবঢ়াই নিব বুলি ময়ো আশা কৰিলোঁ। আপোনাক বহুত বহুত ধন্যবাদ। ইয়াত আচলতে এতিয়াও বহুত কাম বাকী আছে, কিন্তু বহুত প্লেনিং আছে আৰু বহুত সুন্দৰকৈ প্লেনিং কৰি থৈছে, আপোনালোকে গমেই পাইছে, তেখেতে সুন্দৰকৈ বুজাই দিলে আৰু সকলোবিলাক কথা। আৰু ইয়াত তেতিয়াহ'লে এই দৰগা ভাগলৈ মই পুনৰ প্ৰণাম জনাই মই আপোনালোকৰ ওচৰৰ পৰা মই বিদায় ল'ব লাগিব। আৰু আপোনালোক আহক ইয়ালৈ এবাৰ দৰ্শন কৰক আৰু ইমান সুন্দৰ সুন্দৰকৈ ধুনীয়াকৈ ৰাখি থৈছে, আহক। আৰু ইয়ালৈ আহিলে মানুহৰ বহুত মনৰ কামনা পূৰ্ণ হয় বুলি তেখেতলোকে কৈছে। হ'লে সকলোবিলাক কথা আপোনালোকে ডিটেইলছত গম পালে, এই মিনি তাজমহলনো কি আৰু কোনে বনাইছিলে আৰু ইয়াৰ মাহাত্ম্য কি, সকলোবিলাক কথা আপোনালোকক মই ডিটেইলছত কৈছোঁ। আৰু তেতিয়াহ'লে এবাৰ আহক, এই মিনি তাজমহলবিলাক ভাগ চাওকহি, আৰু যথেষ্ট ভাল লাগে। আৰু তেখেতে কোৱা মতে ইয়ালৈ অহাৰ পিছত মানুহৰ বহুত বেছি মনোকামনা পূৰ্ণ হয়। তেতিয়াহ'লে আহক, আমাৰ অসমতে ইমান সুন্দৰ সুন্দৰ জেগা আছে, এবাৰ নিশ্চয় আমি চাব লাগে, আমাৰ দায়িত্ব সেইখিনি। গতিকে তেতিয়াহ'লে ইয়াৰ পৰাই মই আপোনালোকৰ মাজৰ পৰা আজি বিদায় ল'ম। আৰু এটা নতুন ব্লগ লৈ মই আপোনালোকৰ ওচৰত পুনৰ উপস্থিত হোৱাৰ প্ৰতিশ্ৰুতিৰে আজি লৈ আহোঁ। বাই বাই।